welcome or welcome back to my channel apunalu hokoluke mur anata vlog le swagatam janalu ahakur apunalu hokolu bhale ase aru eya moy kapur meli asu amar bhagavat patat pinha ekedin khub borohun di asile kinginia hei karone mane dibo paran asilu rodot aru aji botor tu bhal korise hei karone uliya dilu kapur khini aru etia 12 man bajise kijani moy ga pa dhulu aru suli uthisilu etia hukabole karone meli thoi disu aru eya am rodot disu aji মানে আজি হে রটু লাইছে হে কারণে খোর খোরকে কাটিলে হালধি খানি থোয়া আছে হ্যালো গাইস এতিয়া মই যাবলে লাইছো নাম ঘরলে আজি ভুজ আছে মানে আজি খুবাড়ি হয় ভাগবত পাঠ কৰিছিল যে তার পিছত খুবাড়ি হয় আৰু এতিয়া মই যাবলে উলালো মা গল তো আৰু ছাতি লৈ লৈছো বহুত রোদ এদিন একদম গেলা বতৰ আৰু আজি রটু দিছে হে কারণে কাপোৰখিনিও ৰদাই ললোঁ আৰু আচাৰ কৰিবলৈ কাৰণে আমখিনিও অকণমান শুকুৱাই ললোঁ আৰু এতিয়া ভোজ খাই আহি পেলাই আকৌ বিয়া খাব লাগিব সন্ধিয়া বিয়া এখন আছে গাঁৱতে তুলনী বিয়া তাৰপিছত কি হয় কি নহয় আপোনালোকক দেখাই থাকিম শেষৰলৈকে ভিডিঅ'টো চাই যাব পাৰ্চেল দুটাও আহিব লগা আছে আজি এটা মায়ে মা হাতত দিলে মানে মা নম্বৰটোও দিয়া আছিল মা হাততে দিলে এতিয়া আকৌ আৰু এটা ফোন কৰিছে যে কেতিয়া আহে নাজানো আৰু মই এতিয়া আহিলোৱে নহ'লে তিনিআলিতে ল'ব লাগিব গাইছ মই এতিয়া আছো নামঘৰত আৰু অলপমান মানে টাইম লাগিব এতে খাই ল'ব তাৰপিছত আকৌ আমি খাম আৰু বৰ্ষাহাত বহিলে গাইছ ঘৰ পালোহি আৰু এইটো এটা পাৰ্চেল আহিল আৰু আৰু এটা আছে দুইটা আহিল তাৰপিছত তাৰপিছত একেলগে দেখাম তো গাইজ পাৰ্চেল দুইটা আহি পাই গ'লহি আৰু মই এটা এটাকৈ আপোনালোকক খুলি দেখাই আছোঁ কি আনিছোঁ আচলতে দুইটা পাৰ্চেল বেলেগ বেলেগকৈ দিছিলোঁ এটা মিছ'ৰ পৰা আৰু এটা ফ্লিপকাৰ্টৰ পৰা কিন্তু দুইটা একেদিনাই আহিলে আৰু এইটো হৈছে হট ৱাটাৰ বেগ বা বিষ হ'লে মানে গৰম পানী ভৰাই সেক দিবলৈ মাহঁতৰ কাৰণে প্ৰডাক্টটো ভালেই আহিছে এইটো চেক কৰি চাব লাগিব কিবা ফুটা চুটা আছে নেকি আৰু নেক্সট এইটো খুলি লওঁ এইটো মেছৰ পৰা আনিছোঁ আৰু এইটো জুৱেলাৰী হয় আৰু এইখন কাগজ কোনে কোনে ফুটাই ভাল পায় নিশ্চয় কমেণ্ট কৰি জনাব মইতো খুব ভাল লাগে আৰু এনেকুৱা পাৰ্চেল আহিলে মই সেইটোৱে প্ৰথমতে ফুটাও আনি পেলাই আৰু জুৱেলাৰীটো হৈছে এইটো আপোনালোকক কেনেকুৱা লাগিছে নিশ্চয় কমেণ্ট কৰিব ফাৰ্ষ্ট এইটো ভাবিছিলোঁ পাথৰ এটা নাই বুলি তাৰপিছত খুলি চাওঁতে গম পালোঁ যে পাথৰটো মানে সোমাই আছে ভিতৰলৈ ঠিকে আছে ভাল প্ৰডাক্টেই আহিছে চাৰে পাঁচমান বাজিছে কিজানি মই জাষ্ট খোৱা পা উঠিছোঁ গাটো ইমান ভাল লগা নাছিলে সেইকাৰণে শুই আছিলোঁ আৰু আৰু অলপ পিছতেই আমি বিয়ালৈ যাম আৰু আপোনালোকক দেখাই থাকিবলৈ চেষ্টা কৰিম তো ৰিফ্ৰেছ হৈ লওঁগৈ তাৰপিছত লগ পাই আছোঁ আপোনালোকক তো হে গাইছ এতিয়া 7:30 বাজিছে আৰু মোৰ ওলাই হৈ গ'ল মা ওলাই আছে তাৰপিছত আমি যাম বিয়ালৈ আৰু বিয়াঘৰটো অকণমান দেখাবলৈ চেষ্টা কৰিম আপোনালোকক তো ভিডিঅ'টো চাই থাকিব ইমান গৰম পৰিছে মই একো হেভি পিন্ধা নাইকিয়া জাষ্ট চিম্পলকৈ ওলাইছোঁ আৰু তো গাইজ ঘড়ীটো পিন্ধিম বুলি ভাবিছিলোঁ কিন্তু ঘাট কটা নহ'লে এতিয়াহে মনত পৰিছে ঘাট কটাই থ'ব লাগিব তো আমি যাবলৈ ওলালোঁ মাও ৰেডি হৈ গ'ল কেনেকুৱা লাগিছে মাক ক'ব পালো
তো গাইস আজিৰ ভিডিওটো এখিনিতে সমাপ্ত কৰিলোঁ আপোনালোকে যদি ভিডিওটো চাই ভাল পালে তেতিয়া প্লিজ লাইক শেয়ার এণ্ড সাবস্ক্রাইব কৰিবা কোলগম এটা নতুন ভিডিও লৈ ভালে থাকক কুফলে থাকক।